নেমচুৰ চতুৰ্থ বাৰ্ষিক অধিৱেশনৰ সফল সামৰণি। কোকৰাঝাৰ জিলা আৰু বিলাসীপাৰা মহকুমাৰ নেমচুৰ উদ্যোগত কোকৰাঝাৰ জিলাৰ চান্দালাৰতাৰী এম ই মাদ্ৰাছা খেলপথাৰত কালিৰ পৰা দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আৰম্ভ হোৱা উত্তৰ পূৰ্বাঞ্চল সংখ্যালঘু ছাত্ৰ সন্থাৰ চতুৰ্থ বাৰ্ষিক প্ৰতিষ্ঠা দিৱসৰ আজি সফল সামৰণি পৰে। আজি পুৱা 8 বজাত প্ৰথমে নেমচুৰ কেন্দ্ৰীয় নেতৃত্বই সংগঠনটোৰ 4 বছৰ উপলক্ষে 4খন পতাকা উত্তোলন কৰে। 9 বজাত সামূহিক চাফাই অভিযান, 10 বজাত ড্ৰাগছ গাঞ্জা নিচাযুক্ত দ্ৰব্যৰ বিৰুদ্ধে সজাগতা সমদল মুকলি কৰে নেমচুৰ কেন্দ্ৰীয় সভাপতি বদৰুল ইছলামে। ইয়াৰ পিছত দুপৰীয়া 2:30 পৰা নেমচুৰ কেন্দ্ৰীয় সভাপতি বদৰুল ইছলামৰ সভাপতিত্বত এখন মুকলি সভা অনুষ্ঠিত কৰা হয়। উক্ত সভাত মুখ্য অতিথি হিচাপে উপস্থিত থাকে জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ৰ অধ্যাপক ডক্টৰ বিকাশ বাজপেয়ী। মুখ্য বক্তা হিচাপে উপস্থিত থাকে দিল্লী বিশ্ববিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যাপিকা ডক্টৰ মধু প্ৰসাদৰ লগতে উপস্থিত থাকে বিটিআৰৰ সাধাৰণ সদস্য সজল কুমাৰ সিনহা, এ বি এম চিৰ সভাপতি আশ্ৰাফুল ইছলামকে আদি কৰি বিভিন্ন দল সংগঠনৰ নেতা সমিতিৰ সাধাৰণ সম্পাদক। আৰু আজি আপোনালোকে জানে নেমচুৰ ইতিমধ্যে আজি 4টা বৰ্ষ অতিক্ৰম কৰিলে আৰু এই 4টা বৰ্ষপূৰ্তিৰ প্ৰতিষ্ঠা দিৱস আমি এইবাৰ কোকৰাঝাৰ জিলা সমিতি আৰু বিলাসীপাৰা মহকুমা সমিতিৰ উদ্যোগত কোকৰাঝাৰৰ চান্দালাতাৰী এম ই স্কুল প্ৰাংগণত এম ই মাদ্ৰাছা প্ৰাংগণত আমি অনুষ্ঠিত কৰিছিলোঁ দুদিনীয়া কাৰ্যসূচীৰে। আৰু সেই কাৰ্যসূচী দুদিনীয়া কাৰ্যসূচীৰ আজি দ্বিতীয় দিনৰ কাৰ্যসূচী আছিল এক শৈক্ষিক সমদল। আৰু এই শৈক্ষিক সমদলৰ মূল বিষয়বস্তু আছিল বাল্য বিবাহ, গাঞ্জাতিৰ মদ আৰু বিভিন্ন ধৰণৰ সমাজৰ অসামাজিক কামবোৰৰ বিৰুদ্ধে সজাগতা প্ৰচাৰ কৰা। আৰু এই সজাগতা সমদলত বিভিন্ন স্কুলৰ ছাত্ৰ ছাত্ৰী, এই অঞ্চলৰ বিশিষ্ট বুদ্ধিজীৱী, স্থানীয় লোক আমাক তেখেতসকলে সহায় সহযোগিতা কৰিছে। আৰু এই চেগতে মই তেখেতসকলক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। আপোনালোকে দেখিবলৈ পাইছে এই সজাগতা সমদলত কমচে কম 5-6 হাজাৰ ষ্টুডেণ্টে এই সজাগতা সমদলত অংশগ্ৰহণ কৰিছে। গতিকে এই ছবিখনে, এই জীয়া ছবিখনে আমাক আজি এটা ভাল বাৰ্তা প্ৰেৰণ কৰিছে যে আজিৰ ছাত্ৰ, কালিৰ ভৱিষ্যত এই ছাত্ৰ ছাত্ৰীসকলে এই অবৈধ সামাজিক কামৰ বিৰুদ্ধে তেখেতসকলে মাত মাতিবলৈ ওলাই আহিছে। তাৰ বাবে আমি নথৈ আনন্দিত হৈছোঁ। আৰু আমি আজি এই মঞ্চৰ পৰা আমি সকীয়াই দিব বিচাৰিছোঁ যে যিসকলে এই অবৈধ কামত, বিভিন্ন ধৰণৰ অবৈধ কামত, অসামাজিক কামত লিপ্ত হৈছে, তেখেতসকলে এই কাম অতি শীঘ্ৰে বন্ধ কৰক, নহ'লে তেখেতসকলে বৃহৎ গণতান্ত্ৰিক আন্দোলনৰ ভয়াৱহ পৰিস্থিতিৰ সন্মুখীন হ'বলৈ তেখেতসকলে প্ৰস্তুত থাকক। চাপতগ্ৰামৰ পৰা লাতিফুল ইছলামৰ ৰিপৰ্ট, ভইচ 24x7।